guys sabar keep the hell line wow hey sabar kekhya nai line tu kiman dang adoribo amar mandir porishonona No, Moscar, bundu bandu bihokol aru. Apuna loka sa sama mormo YouTube channel to kasya blog to guys apuna loka hobar di bane aru. Apuna loka kibat mormo hobar di dom buri a tunia jibu loka so. Aru guys, bortoman jaya so bamat pare mono habu jaya sa taro komiti mo mati se. So bamat jaboi lagi bo guys, zua du bosor zua na bat eba jaboi lagi bo mono habu jaya bamat. So ita bolo guys, mulor apuna loka ko bamar puja han de haru apuna loka mobile te. Mamono har dorhon kori bawa ribo, so itu ya bolok. Aku tadi bohut dangar kayak mono habu jauh poti besarre, tadi zoki uteh bohut belek belek lagat pura duri duri ya guys, bohut belek type pura mana guys, tadi mana Bhagawan mana sakabuli ya tadi bisa kore. Aduh guys, kami pertama hon gate pay kalo Bama atau tadi Tribani sok kote, jun hon mana main gate asa, ini kan hoso aja tuh nih kayak itu. Main gate ini pertama yang tar kau itu, so itu ya guys, so aduh itu jatuh jakar khar. Aduh guys, bodohan mana bilang aku bazar terat goise, so mau juga isu gitu mau bodohan kayak lepas, nah bau dulu rasta aku baca korai, so putih bosor ya korai, ini baru kodis ya, so kiba awal mau lepas nih naya, mana dah hawa nih naya aku bazar terat, so thik nih, so tapi jaya so dah hawa udah apa nggak dah ham, kini dulu duduk lagi dah hat naya, ikhin tiang kayak tak lagi dah hat naya, hari tuh ifa lagi tak kue wale, so jaya so ini bilang kalau sini sini jaya so ro. Ini lagi nak kemana New York, korek korek, nak kau prosesan kau jadi tak ke? Amal sih buat tiba jadi thoy, tu same ini kau ya ro, orang macam tuh sih jualai naya jual apa lagi bo? Puja kau lagi bo, bukan nak tu potong tak berapa banyak tu bisa dia, itu sama monza ro guys. Aduh, dauri dauri kebaya kau pas terhan lok palu aro guys, dua kilo itu mana dauri dauri isu, aro itu ya, mana kau pas terhan dua tini kan gawu kure, tuh ikan bod di kau lihat thoy, tu saya tak oke nak ki.
আৰু বৰ্তমান পূজাৰ কাৰণে পানী তুলি আছে পুৰি বিলাক চাবলৈ চ' আৰু চাবলৈ আৰু কিমান মানুহ আহিছে পানী তোলাত আৰু বহুত ধুনীয়া লাগিছে গাই চাবলৈ কি মজা আৰু আৰু এতিয়া আমি যাওঁ আৰু পানী তুলি উঠি ডাইৰেক্ট মন্দিৰত যাম মন্দিৰটো আপোনালোকে দেখুৱাই নাই আৰু ফাইনেলি পানী তুলি আহি পেলাই একদম মন্দিৰ পাই গ'লোঁ এতিয়া পায়ক বিতৰণ হ'ব বা বুটচুটো দিব চ' চাই থওঁ আৰু নেকি গাই আৰু এইবিলাক ছাগলী লৈ যায় আছে বলিৰ কাৰণে বা পাৰ এইবিলাকো দিয়ে এই তাতে লৈ যায় আছে মেইন মন্দিৰত তাতে বলি হয় চ' চাব কিন্তু কালি বেছি ভাল হ'ব কালি মোৰ বলি দিয়া হ'ব তিনিটা নে দুটা চ' আপোনালোকক দেখাম বলি প্ৰথা কেনেকুৱা ধৰণত কেনেকৈ কি কৰে চাব মানুহেই মানুহেই মহা ফুল হৈ গৈছে আজি প্ৰথম দিনা কালিও আছে কালি মোৰ গলি হ'ব চ' কালি দেখাই দিম আৰু আজি বৰ্তমান মই ঘৰত যাওঁ আৰু কিবা এটা কাম আছে চ' বেছি টাইম থাকিব নোৱাৰিম চ' এতিয়ালৈ বাই বাই কালি লগ পাওঁ আৰু গাইছ আজি হৈছে নেক্সট ডে মানে দ্বিতীয় দিনাৰ কাৰ্যসূচী আপোনালোক কেনেকুৱা কি হৈছে চবখিনি দেখাম আৰু আজি আছে বলিদান প্ৰথা আজি বলি দিয়া হ'ব ইয়াত বিভিন্ন বস্তু যেনে কোমোৰা কুঁহিয়াৰ পাৰ চৰাই ছাগলী এইবিলাক এনেকুৱা ধৰণৰ বস্তুবিলাক ইয়াত বলি দিয়া হ'ব আজি চ' চাই থাকক কেনেকৈ কি হয় আৰু মানুহ চাওক না আজি কি মানুহ আজি বলি প্ৰথা নাই সেইকাৰণে বহুত মানুহ হৈছে গাইছ বহুত দূৰ দূৰ জেগাৰ পৰা ইয়াত ভক্তৰ আগমন এই আগমন হয় এই দিনটোত চ' চাওঁ আৰু ইয়াত পায়সৰো মানে ব্যৱস্থা আছে কিন্তু এতিয়া নহয় আৰু পূজা বতৰ শেষ হোৱাৰ পাছত বলি প্ৰথা শেষ হোৱাৰ পাছত দেখা হ'ব চ' এতিয়া অলপ বহি পেলাই এনজয় কৰোঁ এই ধুলীয়াবিলাক চাওঁ ভাল লাগে আৰু চাবলৈ এইবিলাক চাবলৈ ছাগলীবিলাক ইয়াত লাইন পাতি থৈ দিছে আৰু এইবিলাক দেখাইছোঁ বাৰু সেইফালে দেখাইছোঁ ৰ'ব ইয়াত মানে গাইজ বহুত ডাঙৰকৈ বলি প্ৰথা হয় আমাৰ বায়'ডাটা চাইড এৰিয়াত বহুত বেছিকৈ মানে ফেমাছ আৰু চাবলৈ এইবিলাক অস্ত্ৰ শস্ত্ৰ লৈ আহিছে আৰু এতিয়া বলি হ'ব কিন্তু গাইজ এইবিলাক দেখুৱাব নোৱাৰিম কাৰণ বহুত কথাই পৰে আৰু এইবিলাক চাবলৈ কুঁহিয়াৰ কচু হাঁহ চব এইবিলাক পাৰ এইবিলাক বলি দিয়া হয় আজিৰ দিনটোত আৰু চাবলৈ এইবিলাক কল কাটি আছে আৰু গাইছ মানে ইয়াত মানে কি হয় ইয়াৰ আৰু এইবাৰ তিনিটাকৈ মোহ বলি দিয়া হ'ব ইয়াত দুটা আছে বাট আৰু এটা আছে আৰু ক'ৰবাত কিন্তু এইবাৰ তিনিটাকৈ মোহ বলি দিয়া হ'ব আৰু গাইছ মোক এইটাই পূৰা মানে যুদ্ধ কৰি আছে একবাৰতো দুটাই মানে হিংক হিংকি লাগিছে চ' ভয়ো লাগে ওচৰত যাবা যদি তাৰপৰা ওলাই আহে মানুহ চানুহ মাৰি পেলাব চ' এনেকুৱা কথা আৰু আৰু চাবলৈ আৰু গাইজ বৰ্তমান বলি প্ৰথা ষ্টাৰ্ট হ'ব যা যোগাৰ কমপ্লিট হৈ গ'ল চব মানে হৈ গ'ল আৰু যি যি কৰিব লগা আছিল মন্ত্ৰ কিছুমান উচ্চাৰণ কৰিব লাগে বলিৰ আগতে বা বহুত কিবাকিবি নিয়ম থাকে চ' এতিয়া বলি প্ৰথা ষ্টাৰ্ট হ'ব সেইখিনি আপোনালোকক দেখুৱাব নোৱাৰিম বাকী এনজয় আৰু বৰ্তমান পূজা পাতলৰ যিমান যি কাম আছিল চব শেষ হৈ গ'ল আৰু বৰ্তমান বুট হওক ভোগ হওক এইবিলাক বিতৰণ কৰিব তো গাইজ ভোগ মানে পায়স আৰু চ' চাব পাৰে পূজা চূজা চব কমপ্লিট হৈ গ'ল এতিয়া পায়স বিতৰণ হৈ আছে চ' খাওঁ আৰু যাওঁ আৰু গাইজ ভিডিঅ'টো শেষ কৰি দিওঁ আৰু গাইজ নেকি যেতিয়া ভিডিঅ'টো ভাল লাগিছে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চবখিনি কৰি থৈ দিব তো আজি লৈ দিওঁ বাই বাই জয়া অসম আৰু গাইজ মজা মজা ভিডিঅ' আহি আছে লাহে লাহে লাইটবিলাক আৰম্ভ কৰি দিম আৰু বস্তুবিলাক চিটিত লগা নাছিল এতিয়া লাহে গ'ল যিহেতু টেনশ্যন নাই চ' আপোনালোকে জাষ্ট মোৰ ওপৰত বিশ্বাস ৰাখক জাষ্ট বিশ্বাস ৰাখক মজা মজা ভিডিঅ' আহিব তো আজি লৈ বাই বাই হা হা